সকলো ভালে আছে নিশ্চয়। আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ পমি বৰা ক্ৰাফ্ট এণ্ড ব্লগ চেনেলটোৰ অন্য এটা ৰেচিপিলৈ। আজিৰ ৰেচিপিটো আশা কৰিছোঁ আপোনালোকে ভাল পাব, একেবাৰে চিম্পল ইজি ৰেচিপি। তো আপোনালোকে এবাৰ নিশ্চয় ট্ৰাই কৰিব। বলক আজি ৰেচিপিটো বনাব যাওঁ। ভিডিঅ'টো শেষলৈকে চাব আৰু ভাল লাগিলে লাইক এটা কৰিব নাপাহৰিব। বলক তেনেহ'লে আজিৰ ৰেচিপিটো আৰম্ভ কৰোঁ। আজিৰ এই চব্জিখন বনাবলৈ একেবাৰে কম বস্তু লাগে, একেবাৰে কম খৰচতে বনাব পাৰি, কিন্তু খাবলৈ বহুত ভাল হয়। কেতিয়াবা অকণমান বেলেগ ধৰণে চব্জিখন খাবলৈ মন যায়। তো এবাৰ এনেদৰে বনাই খাই চাব, বহুত ধুনীয়া হয়। তো বলক আজি চব্জিখন বনাবলৈ আৰম্ভ কৰোঁ। আৰু চব্জিখন বনোৱাৰ কাৰণে লৈছোঁ তিয়ঁহ, লৈছোঁ মচুৰ দাইল কেইটামান তিয়াই থৈছিলোঁ মচুৰ মগুৰ মিক্স কৰি, আৰু আলু দুটা লৈছোঁ, পিঁয়াজ আৰু আদা নহৰু অকণমান। তো এতিয়া এইখিনি মই কাটি লওঁ, সৰু সৰুকৈ কাটি ল'ম। আৰু মই কাটোঁ, এয়া কটা হৈ গৈছে। আৰু ইফালে দাইলখিনি তিয়াই ৰাখিছিলোঁ। ইফালে কেৰাহী এটা পাতি লৈছোঁ, তেল অকণমান দি লৈছোঁ, তেলখিনি গৰম হ'বলৈ দিলোঁ। তেলখিনি গৰম হয় মানে, আপোনালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে থকা বেল আইকনটো টিপি অল কৰি ল'ব যাতে আহিব লগা ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক পাই থাকে। তেলখিনি গৰম হৈ গৈছে, এতিয়া তাতে শুকান জলকীয়া এটা দি ল'ম। এবাৰ চেক কৰি চাম যে তেলখিনি গৰম হৈছে নাই। তেল গৰম হৈ গৈছে, এতিয়া জলকীয়াটো দি ল'লোঁ, আৰু এতিয়া পিঁয়াজখিনিও দি ল'ম আৰু অকণমান সময় ভাজি থাকিম। অকণমান সময় মানে ৰঙা হোৱালৈকে ভাজিম পিঁয়াজখিনি। এয়া পিঁয়াজখিনি প্ৰায় ভজা হৈ গৈছে, এতিয়া তাতে আদা নহৰুখিনি দি ল'ম। আদা নহৰুখিনি একেবাৰে মিহি কৰি লোৱা নাই, অকণমান গোটাকৈ ৰাখিছোঁ। আদা নহৰুখিনি দি ল'লোঁ, এতিয়া আদা নহৰুখিনিও ধুনীয়াকৈ ভাজি লওঁ। এয়া আদা নহৰু ভজা হৈ গৈছে, এতিয়া তিয়াই ৰখা যোনখিনি দাইল আছিলে সেই দাইলখিনি ইয়াতে দি ল'ম। দাইলখিনি দি ধুনীয়াকৈ আকৌ লৰাই দিম। আৰু এতিয়া জোখৰ পৰিমাণৰ নিমখ হালধি দিম। আপোনালোকে নিমখটো পিছতো এড কৰিব পাৰে যদি জোখটো আপোনালোকৰ গণ্ডগোল হয়। তো মই আগতে দি লৈছোঁ, এতিয়া গোটেইখিনি ধুনীয়াকৈ লৰাই ল'ম। আৰু অকণমান সময়ৰ কাৰণে ঢাকনখন লগাই দিম। গেছৰ ফ্লেমটো কমকৈ ৰাখিব, নহ'লে তলত লাগি যাব। এয়া দাইলখিনি প্ৰায় অকণমান অকণমান সিজিছে আৰু একেবাৰে সিজাব নালাগে। অকণমান যেতিয়া সিজিব ধৰিব তেতিয়াই আমি কাটি থোৱা তিয়ঁহ আৰু আলুখিনি দি ল'ম। এতিয়া তিয়ঁহ আৰু আলুখিনি দি ল'ম। আৰু এইখিনি ধুনীয়াকৈ লৰাই ল'ম এবাৰ। কি মছলা এতিয়াই এড নকৰোঁ, পিছত দিম। তো তাৰ কাৰণে চাই থাকিব ভিডিঅ'টো কি মছলা দিওঁ। এতিয়া এইখিনি ধুনীয়াকৈ লৰাই থাকিম। তিয়ঁহটো বেছিভাগ মানুহে মানে চালাড খাই ভাল পায়, কেতিয়াবা এনেকৈ বনায়ো খাই চাবচোন, বহুত ভাল হয় খাবলৈ। আৰু ভাতৰ লগত বা ৰুটিৰ লগত এনেদৰে খাব পাৰি, অকণমান সোৱাদটো সলনি হয়। এতিয়া চব্জিখিনি অকণমান সময় লৰাই পেলাই ঢাকনখন লগাই দিম সিজিবৰ কাৰণে। অকণমান সিজা হৈ গৈছে, এতিয়া তাতে মই অলপমান আধা চামুচ গৰম মছলা
আৰু কাশ্মীৰি মিৰ্চ আধা চামুচ দি ল'ম। কাশ্মীৰি মিৰ্চটো অপচনেল হয়, আপোনালোকে নাখায় যদি নালাগে দিব। আৰু গোটেইখিনি আকৌ ধুনীয়াকৈ লৰাই ল'ম। আৰু অকণমান সময়ৰ কাৰণে ঢাকনখন লগাই দিম। এয়া চব্জিখিনি প্ৰায় সিজি আহিছে, এইখিনি সময়তে অকণমান ডাঠ হৈ আছে যিহেতু চব্জিখিনি, তো অকণমান পানী দি দিম মই। অকণমান যদি বেছি পনীয়াকৈ খাব বিচাৰে তেনেহ'লে বেছিকৈ পানী দিব পাৰে, মই পনীয়া নকৰোঁ সেইটো কাৰণে অকণমানেই পানী দিছোঁ। পানী দি পেলাই আকৌ অকণমান সময়ৰ কাৰণে ঢাকনখন লগাই দিম। এয়া অকণমান পিছত মই ঢাকনখন উদঙাই চালোঁ, চব্জি সিজি গৈছে একদম ধুনীয়াকৈ। যিখিনি পানী দিছিলোঁ সেইখিনিও নোহোৱা হৈ গৈছে। এতিয়া চব্জি ৰেডি হৈ গৈছে, গেছৰ ফ্লেমটো অফ কৰি ল'ম আৰু এইখিনি ধুনীয়াকৈ বাতি এটাত উলিয়াই ল'ম। এইখিনি এতিয়া পৰিৱেশন কৰিব পৰা হৈ গৈছে, গৰমে গৰমে খাব পাৰিলে বহুত ভাল। ৰুটিয়েই হওক বা ভাতেই হওক, দুয়োটাৰ লগতে বিৰাট ধুনীয়া হয় খাবলৈ। এবাৰ নিশ্চয় ট্ৰাই কৰিব। আৰু আজিৰ ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। এবাৰ নিশ্চয় এনেদৰে চব্জিখন বনাই খাই চাব। আৰু আকৌ লগ পাম অন্য এটা ৰেচিপিৰ লগত অতি সোনকালেই।